Hello friends, good morning. Chow mein khalu. Iman garam porise na hoy. Garamon mane ki korim ko jam tote pua nai. To friends, amar channel Okhomia lifestyle le apnalo sokolike swagatam janaisu. Aji birat garam koisu aru ki vlog banam mane bhabi pua nai. Etia mane he etu sage ne ki ulai lase. চাহ খাম, চাহ মানে কফি চাহ নুখুৱাওঁ মই চাহ তাহ খুৱাবলৈ নাই আমি কাজিয়া লাগি আছিলোঁ অলপ আগতে এতিয়া কি হ'ম মাতি চাম কফি কফি মাত ভুল নাই অথনিবা কাজিয়া একদম ডাঠকৈ আৰু কি বুলি কয় চেনি দি মিঠাকৈ কফি খাম হয় হয় কাজিয়া লাগোন দে হেৰি নাই এতিয়া একদম কফি খাবলৈ আহিছে মই ক'লোঁ যে কফি খাম বুলি সেইফালে শুই থকা মানুহ শুই থাকিব লাগে হয়নে তাৰপিছত আজি মানে নেনাও সোনকালে শুলে বহুত গৰম যে আগবেলাতে শুই ল'লে ময়ো লগতে শুই আছিলোঁ ভাত খাম বোলে মই মনতে বোলো হে এতিয়া ভাত খাবলৈ মাতিছে তাৰপিছত এতিয়া মই ভাবি আছিলোঁ কফি বনাম বুলি মোক কেনেকৈ কেনেকৈ কৰি আছে মই ৰাতিপুৱাতে কফি বনাম ভাবিছিলোঁ খঙতে নবনালোঁ কাজিয়া লাগি ল'লে যে ময়ো একদম কাজিয়া লাগি পেলাই শুই আছোঁ নহয় কি টকা পইচা একদম বহুত ধুনীয়া টুপৰি ধৰিছিলে ভাত খাই উঠিছে এতিয়া খাই বোলে গাখীৰ চাহ খাই একদম মই আজি ইমান কফি খাব মন গৈছে সেই কফিয়ে মজা লাগিছে খোৱা নিদিওঁ বুলিয়ে ভাবিছোঁ দিছোঁ আৰু কি তাইও খাই তোমাক নাই দেখা দেখাই যাওঁ সেইটো তুমি নোৱাৰে নহয় মানুহ নেলাগে বোলে কেনেকুৱা লাগিছে কফি মজা পুৰা ক্ৰিমি একদম তাত মানে বনাই পেলাই আকৌ আছিলে এক্সট্ৰা অকণমান কফিৰ পেষ্টটো তাৰমানে পেষ্টে কৰে নে কি কয় আৰু ওপৰত দি দিছোঁ আৰু মজা লাগিছে তাইও খায় আকৌ তাইতো খাব নোৱাৰিব এইখিনি তাইকো লাগে তাই তোমাৰ মাম খাবা তাৰপিছত আমি টেকেলি ভাঙিম দেই তাই পিগি বেং ভাঙিম টেকেলি ওৱান টু থ্ৰী ফ'ৰ চাৰিটা কাপ দুটা মানুহ চাৰিটা কাপ আনিছোঁ তাইও খাই বোলে নাই দিয়া এনেই এচি কৰিছোঁ টেকেলি উলিয়াবলৈ গ'লে চাই আহোঁ ফ্ৰেণ্ডছ টেকেলি ভাঙিবলৈ ষ্টাৰ্ট কৰিছোঁ দেই আগতে কি হয় জানে ঘৰত ঘৰত এনেকৈ টেকেলিত থোৱা নাছিলোঁ বাঁহ বাঁহ আছিলে নাই বাঁহটো কি কৰে এনেকৈ ফুল বাঁহটো মানে সৰু ফুটা এটা বনাই দিয়ে তাতে ফুটাতে আমি পইচাবোৰ ভৰাই যাওঁ আৰু তাৰপিছত মোৰ পইচা সদায় বেছি ওলায় আৰু সৰুবাৰ পইচা সদায় কম ওলায় তাই কি কৰে এই ফুটাটোৰ পৰা এনেকৈ পূৰা ভৰ্তি হৈ যায় নহয় এনেকৈ কিবা এটা ভৰাব এনেকৈ কৈ পইচাটো উলিয়াই পেলাই তাই চানা টানা খাই দিয়ে বোলে চ' মই আকৌ আকৰি নহয় জানো মই চব ভৰাই থৈ দিওঁ কিন্তু মোৰ পইচা বেছি ওলায় কিন্তু কি হয় নাজানো পইচাবোৰ আমি নেপাওঁ নহয় এনেও পোৱালি মলি এতিয়া আৰু তাইনো ক'ত পাব পইচাখিনি আমি খৰচ নকৰোঁ কিন্তু তাই তাতে থওঁ তাইতো নাপায় একেটাই হয় কথাটো কিন্তু এনেকুৱা পইচা পইচা টেকেলিত থ'বলৈ বেয়া কিছুমানে মানে ফুটা হৈ গৈছে মই মাজত দেখাম ৰ'ব আৰু দাগ লাগি যায় এটা মামৰে পোৱালি চোনা যে এনেকুৱাবোৰ প্ৰায় হ'ব নালাগে আপোনালোকে কোনোবা যদি থয় নহয় এনেকুৱা পইচাবোৰ নটাব যাম কি হৈ গৈছে দেখিছে এইবোৰ একদম জুয়ে ফুৰা নিচিনা
ভাল লাগিলে ভিডিওটো লাইক লগতে আমাৰ চেনেলটো সাবস্ক্রাইব তো আজিলে তাতা বাইবে গুণ্ডাইৰ ভুগৰ আৰু এটা নতুন ব্লগলৈ অতি সোনকালে আহিছোঁ।